নমস্কাৰ। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আকৌ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু। আজিৰ বিষয়বস্তুটো হৈছে ডিছেবিলিটি চাৰ্টিফিকেটখনৰ আবেদনৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ এমেণ্ডমেণ্ট হৈছিল। আজি আমি জানো আহকচোন, ডিছেবিলিটি চাৰ্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত যেতিয়া আবেদন পত্ৰ দিয়া যাব, সেই আবেদনৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ সংশোধন হৈছিলে, এমেণ্ডমেণ্ট হৈছিলে। সেই এমেণ্ডমেণ্টখিনি আজি মই আপোনালোকৰ সন্মুখত উত্থাপন কৰিম। কাৰণ এনেকুৱা বহুত ব্যক্তি আছে ডিছেবিলিটি চাৰ্টিফিকেটৰ কাৰণে আবেদন পত্ৰ দিয়ে। যিসকল ব্যক্তিয়ে আবেদন পত্ৰ দিয়ে বা দিব বিচাৰিছে, তেওঁলোকে যদি এই ভিডিঅ'টো যদি চাইছে, তেওঁলোকে গম পাব ডিছেবিলিটি চাৰ্টিফিকেটখনৰ আবেদনৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ এমেণ্ডমেণ্ট হৈছে আৰু সংশোধন হৈছে। সেই বিষয়ে চমুকৈ চৰ্চা কৰিম, মন দি শুনিব। আগতে কি আছিলে, এনি পাৰ্চন উইথ স্পেচিফাইড ডিছেবিলিটি had to apply in Form 4 for the disability certificate and submit the application to the medical authority or to the medical authority concerned in a government hospital. আগৰ নিয়মটো কেনেকুৱা ধৰণৰ আছিলে? আগৰ নিয়মটো আছিলে যে any person with specified disability had to apply in Form 5. যিজন ব্যক্তি শাৰীৰিকভাৱে সক্ষম নহয়, অক্ষম, যাক আমি অসমৰ্থ হোৱা বুলি কওঁ, অৰ্থাৎ ডিছেবিলিটি আছে তেওঁৰ, সেই ব্যক্তিজনে আবেদন পত্ৰ দিব লাগিছিলে ইন ফৰ্ম 4। ফৰ্ম 4 এখন আছে, তাৰ জৰিয়তে আবেদন দিব লাগিছিলে আগতে। কিহৰ কাৰণে? ফৰ দি ডিছেবিলিটি চাৰ্টিফিকেট। ডিছেবিলিটি চাৰ্টিফিকেটখন পাবৰ কাৰণে যিজন ব্যক্তি ডিছেবল হয়, তেওঁ আবেদন পত্ৰ দিব লাগিছিলে, এপ্লাই কৰিব লাগিছিলে ইন ফৰ্ম 4 এণ্ড ছাবমিট দি এপ্লিকেশ্যন। আৰু এপ্লিকেশ্যনখন অথবা আবেদন পত্ৰখন দিব লাগিছিল ক'ত? টু দি মেডিকেল অথৰিটি। মেডিকেল অথৰিটিক দিব লাগিছিলে, অৰ টু দি মেডিকেল অথৰিটি কনচাৰ্ণ ইন এ গভৰ্ণমেণ্ট হস্পিটেল। এইটো হ'ল আগৰ ৰুল। যদি যিজন ব্যক্তি ডিছেবল হয় বা তেওঁৰ ডিছেবিলিটি আছে, তেওঁ আবেদন পত্ৰ দিব লাগিছিল আগতে ইন ফৰ্ম 4 ডিছেবিলিটি চাৰ্টিফিকেটখন পাবৰ কাৰণে। সেই আবেদন পত্ৰখন দিব লাগিছিল আৰু ছাবমিট কৰিব লাগিছিলে ক'ত? টু দি মেডিকেল অথৰিটি। মেডিকেল অথৰিটিক ছাবমিট কৰিব লাগিছিলে আবেদন পত্ৰখন, অৰ টু দি মেডিকেল অথৰিটি কনচাৰ্ণ ইন এ গভৰ্ণমেণ্ট হস্পিটেল। আৰু যদি গভৰ্ণমেণ্ট হস্পিটেল আছে, তাৰে যিটো মেডিকেল অথৰিটি আছে কনচাৰ্ণ, তাত তেওঁ দিব লাগিছিলে। এইটো হ'ল আগৰ ৰুল। আৰু এই ৰুলটো মেনশ্যন আছিলে ৰুল 17। ৰুল 17ত মেনশ্যন আছিলে। ৰুল 17টো হৈছে ৰিলেটিং টু এপ্লিকেশ্যন ফৰ চাৰ্টিফিকেট অফ ডিছেবিলিটি। যিটো ৰুল 17 আছে আইনৰ, দি ৰাইটছ অফ পাৰ্চনছ উইথ ডিছেবিলিটিছ এক্ট যিখন আছে আইন, তাৰে ৰুল 17টো হ'ল ৰিলেটিং টু এপ্লিকেশ্যন ফৰ চাৰ্টিফিকেট অফ ডিছেবিলিটি। এই ৰুল 17ত উল্লেখ আছে চাৰ্টিফিকেট যিখন ডিছেবিলিটি আপুনি পাব, কেনেকৈ আবেদন পত্ৰ দিব লাগে, সেই বিষয়ে ৰুল 17ত আছিলে। আৰু এই ৰুল 17টো ৰিভাইজ হৈছে, এতিয়া সলনি হৈছে। আগতে কি আছিলে? আগতে আছিলে যদি কোনোবা এজন ব্যক্তি ডিছেবল হয় বা তেওঁৰ ডিছেবিলিটি আছে, তেওঁ আবেদন পত্ৰ দিব লাগিছিল, এখন ফৰ্ম আছে ইন ফৰ্ম 4, আৰু সেই আবেদন পত্ৰখন ছাবমিট কৰিব লাগিছিল মেডিকেল অথৰিটিক অথবা টু দি মেডিকেল অথৰিটি কনচাৰ্ণ ইন এ গভৰ্ণমেণ্ট হস্পিটেল। আৰু গভৰ্ণমেণ্ট হস্পিটেলত যিটো মেডিকেল অথৰিটি আছে কনচাৰ্ণ, তাত দিব লাগিছিলে। কিন্তু এই ৰুলটো ৰিভাইজ হৈছে, এতিয়া সলনি হৈছে। ৰুল 17 ৰিলেটিং টু এপ্লিকেশ্যন ফৰ চাৰ্টিফিকেট অফ ডিছেবিলিটি হেজ বিন ৰিভাইজড। এই ৰুলটো সলনি হৈছে এখন নটিফিকেশ্যনৰ জৰিয়তে। অন 16/10/2024 অৰ্থাৎ 2024 16/10 the Ministry of Social Justice
and Empowerment notified the Rights of Persons with Disabilities Amendment Rules 2024 to amend the Rights of Persons with Disability Rules 2017. The provisions came into force on 18/10/2024. অৰ্থাৎ 16/10/2024 the Ministry of Social Justice আৰু Empowerment যিটো অথৰিটি আছে the Ministry of Social Justice and Empowerment যিটো আছে তেওঁলোকে এখন জাননী দিছিলে notified কি notify কৰিছিলে the Rights of Persons with Disability Amendment Rules 2024 এইখন notify কৰিছিলে কিহৰ কাৰণে to amend the Rights of Persons with Disability Rules 2017 যিখন ৰুল আছে সেইখন এমেণ্ডমেণ্টৰ কাৰণে the Ministry of Social Justice and Empowerment 16/10/2024 এখন জাননী দিছিলে the provisions came into force on 18/10/2024 আৰু তাৰ যিখিনি প্ৰভিজন আছে সেইখিনি কেতিয়া আহিছিলে 18/10/2024 আহিছিলে অৰ্থাৎ ডিসেবিলিটি সার্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত যেতিয়া আবেদন পত্ৰ দিবলৈ যাব তাৰ যিটো ৰুল আছিল আগৰ ৰুলটো সলনি হৈছে ৰিভাইজ হৈছে সেইটো হৈছে ৰুল 17 য'ত উল্লেখ আছে এপ্লিকেশন ফৰ সার্টিফিকেট অফ ডিসেবিলিটি এই ৰুলটো সলনি হৈছে আগৰ ৰুল মতে মই আকবাৰ কৈছো আগৰ ৰুল মতে কোনোবা ব্যক্তি যদি ডিসেবল হয় বা ডিসেবিলিটি থাকে তেওঁলোকে আবেদন পত্ৰ দিব লাগিছিল ইন ফৰ্ম 4 আৰু সাবমিট কৰিব লাগিছিল তেওঁৰ আবেদন পত্ৰখন টু দি মেডিকেল অথৰিটি অৰ টু দি মেডিকেল অথৰিটি কনসাৰ্ন ইন এ গভৰ্নমেণ্ট হস্পিটেল সাবমিট কৰিব লাগিছিল মেডিকেল অথৰিটি অথবা মেডিকেল অথৰিটি কনসাৰ্ন ইন এ গভৰ্নমেণ্ট হস্পিটেলৰ যেটো মেডিকেল অথৰিটি আছে কনসাৰ্ন মেডিকেল অথৰিটি আছে তাত দিব লাগিছিল এটো আগৰ ৰুল 17 এই ৰুল 17 টো এতিয়া সলনি হৈছে এখন নটিফিকেশনৰ জৰিয়তে 16/10/2024 কোনে কৰিছে দি মিনিষ্ট্ৰি অফ সোশ্যাল জাস্টিস এণ্ড এম্পাৱাৰমেণ্ট notified the rights of persons with disabilities amendment rules 2024 এইখন notify কৰিছিল কিহৰ কাৰণে to amend the rights of persons with disability rules 2017 এই 2017 যিখন ৰুলটো এমেণ্ড কৰিবৰ কাৰণে সেই জাননীখন বা notification notify কৰিছিল 16/10/2024 the provisions came into force on 18/10/2024 তাৰ যিখিনি প্ৰভিজন বিষয়বস্তু যিখিনি আছে সেইখিনি আহিছিল কেতিয়া 18/10/2024 এতিয়া আগৰ ৰুলটো আপোনালোকে গম পালে ৰিভাইজ যেতিয়া হ'ল ৰুল 17 টো ৰিলেটিং টু এপ্লিকেশন ফৰ সাৰ্টিফিকেট অফ ডিসেবিলিটি যেতিয়া এই ৰুলটো ৰিভাইজ হ'ল আগতে কি ৰুল আছিল এটো কলো ৰিভাইজ হোৱাৰ পিছত কি হ'ল যেতিয়া আপুনি আবেদন পত্ৰখন দিব ডিসেবিলিটি সাৰ্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত আগৰ ৰুলটো আপোনালোকে গম পালে ৰিভাইজ হোৱাৰ পিছত সংশোধন হৈ যেতিয়া আহিলে সেইটো কেনেকুৱা ধৰণৰ হ'ল এতিয়া কি হ'ল প্ৰেজেন্ট যিটো ৰুল সংশোধন হৈ আহিলে তাত কৈছে এনি পাৰ্সন উইথ ডিসেবিলিটি উইল হ্যাভ টু এপ্লাই ইন ফৰ্ম 4 ফৰ দি ডিসেবিলিটি সাৰ্টিফিকেট যেতিয়া ৰিভাইজ হৈ আহিলে যেতিয়া সংশোধন এইটো হ'ল তাত ক'লে সংশোধন কৰাৰ পিছত any person with disability will have to apply যিজন ব্যক্তি ডিসেবল হয় বা ডিসেবিলিটি আছে তেওঁৰ আবেদন পত্ৰ দিব লাগিব ইন ফৰ্ম 4 ফৰ দি ডিসেবিলিটি সাৰ্টিফিকেটৰ কাৰণে যিজন ব্যক্তি ডিসেবল হয় বা ডিসেবিলিটি আছে তেওঁ এপ্লাই কৰিব লাগিব ইন ফৰ্ম 4 ফৰ দি ডিসেবিলিটি সাৰ্টিফিকেটৰ কাৰণে তেওঁ ফৰ্ম 4 এপ্লাই কৰিব লাগিব and the unique disability identity card অৰ্থাৎ যিজন ব্যক্তি ডিসেবল হয় বা ডিসেবিলিটি আছে তেওঁ ডিসেবিলিটি সাৰ্টিফিকেটৰ কাৰণে আৰু যিখন ইউনিক ডিসেবিলিটি আইডেন্টিটি কাৰ্ড আছে সেইখনৰ কাৰণে তেওঁ ফৰ্ম 4 এপ্লাই কৰিব লাগিব আৰু সাবমিট কোড কৰিব লাগিব and submit the application to the medical authority তেওঁ সেই আবেদন পত্ৰখন সাবমিট কৰিব মেডিকেল অথৰিটি or অথবা to the medical authority concerned in a hospital এইখিনিতে মন কৰিব গুৰুত্বপূৰ্ণ সংশোধনটি এইখিনি এই পইণ্টটোত হৈছে আবেদন পত্ৰখন মেডিকেল অথৰিটিক সাবমিট কৰিব or the medical authority concerned in a hospital
not necessarily be a government hospital. যিখন আবেদন পত্ৰ সাবমিট কৰিব কাক দিব লাগিব মেডিকেল অথৰিটিক দিব লাগিব অথবা মেডিকেল অথৰিটি কনসাৰ্নড ইন এ হস্পিটেল কিন্তু সেই হস্পিটেলখন গভৰ্ণমেণ্ট হস্পিটেল নহলেও হ'ব কিন্তু আগৰ ৰুল মতে আবেদন পত্ৰখন ক'ত দিব লাগিছিল মেডিকেল অথৰিটিক দিব লাগিছিল অথবা মেডিকেল অথৰিটি কনসাৰ্নড ইন এ গভৰ্ণমেণ্ট হস্পিটেল দিব লাগিছিল যেতিয়া ৰুলটো সংশোধন হ'ল সংশোধনীত কি ক'লে আবেদন পত্ৰখন ক'ত দিব ডিসেবিলিটি সাৰ্টিফিকেটৰ পাব পোৱাৰ ক্ষেত্ৰত সেই আবেদন পত্ৰখন ইন ফৰ্ম 4ত এপ্লাই কৰিব ডিসেবিলিটি সাৰ্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত আৰু ইউনিক ডিসেবিলিটি আইডেন্টিটি কাৰ্ডখন পোৱাৰ ক্ষেত্ৰত ফৰ্ম 4খনত এপ্লাই কৰিব আৰু সাবমিট ক'ত কৰিব মেডিকেল অথৰিটিক সাবমিট কৰিব মন কৰিব মেডিকেল অথৰিটিক সাবমিট কৰিব অৰ মেডিকেল অথৰিটি কনসাৰ্নড ইন এ হস্পিটেল আৰু হস্পিটেলৰ যেটো মেডিকেল অথৰিটি আছে কনসাৰ্ন মেডিকেল অথৰিটি আছে তাক দিব কিন্তু হস্পিটেলখন গভৰ্ণমেণ্ট নহলেও হ'ব অৰ্থাৎ প্ৰাইভেট হস্পিটেলত কৰিলেও হ'ব গভৰ্ণমেণ্ট হস্পিটেল নহলেও হ'ব এটো সংশোধনীত আহিল আৰু এটা বিশেষ কথা ইয়াত উল্লেখ কৰিছে সেইটো হৈছে আগতে কি আছিল যেতিয়া আপুনি আবেদন পত্ৰখন দিব যেতিয়া আপুনি আবেদন পত্ৰখন দিব ডিসেবিলিটি সাৰ্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত অথবা ইউনিক ডিসেবিলিটি আইডেন্টিটি কাৰ্ডখন পোৱাৰ ক্ষেত্ৰত আগতে কি দিব লাগিছিল আবেদন পত্ৰৰ লগত proof of residence দিব লাগিছিল লগত দুখন 2 recent passport size photographs and Aadhaar number / enrollment number were required to be submitted along with the application যিজন ব্যক্তি ডিসেবল বা ডিসএবিলিটি আছে তেওঁ যেতিয়া আবেদন পত্ৰখন দিব আগৰ ৰুল মতে সেই আবেদন পত্ৰখনৰ লগত তেওঁ দিব লাগিছিল proof of residence 2 numbers of recent passport size photographs and Aadhaar number enrollment number were to be submitted along with the application সেই এপ্লিকেশনখনৰ লগত এই নথিখিনি দিব লাগিছিল যেতিয়া সংশোধনী হ'ল সংশোধনীৰ পিছত অলপ খলনি হ'ল কি খলনি হ'ল along with the proof of residence and Aadhaar number enrollment number proof of identity and a recent photograph which should not be older than 6 months has to be furnished সংশোধনী যেতিয়া হৈ আহিলে যিখন আবেদন পত্ৰ আপুনি দিব ডিসেবিলিটি সাৰ্টিফিকেটৰ কাৰণে তাৰ লগত আগতে কি নথি দিব লাগিছিল সেইখিনি উল্লেখ কৰিলো কিন্তু যেতিয়া সংশোধন হৈ আহিলে এমেন্ডমেন্ট হ'ল তেতিয়া কি দিব লাগিব লগত along with the proof of residence and Aadhaar number / enrollment number residence-or proof-or logote Aadhaar number আৰু enrollment-or লগত proof of identity দিব লাগিব আৰু এই রিসেন্ট ফটোগ্ৰাফ এখন দিব লাগিব যিখন সমাহতকে পুৰণি হ'ব নোৱাৰিব মনত ৰাখিব তাৰ পিছত ৰুল 17 টো ৰিভাইজ হ'ল অৰ্থাৎ ৰিলেটিং টু এপ্লিকেশন ফৰ সাৰ্টিফিকেট অফ ডিসএবিলিটি হেতু ৰিভাইজ হ'ল কি নথি দিব আগতে লাগিছিল সংশোধনীৰ পিছত কি নথি দিব লাগে সেইখিনি আপোনালোকৰ আগত মই উত্থাপন কৰিলো এতিয়া আইছো ৰুল 18 ৰুল 18 ৰিলেটিং টু ইস্যু অফ সাৰ্টিফিকেট অফ ডিসএবিলিটি হ্যাজ বিন ৰিভাইজড অৰ্থাৎ ৰুল 18 টো সংশোধন হৈছিল এই ৰুল 18 টোত কি কৈছে আগতে এই ৰুল 18 টো pertains to issue of certificate of disability disability certificate খন কেনেকৈ ইস্যু কৰিব ৰুল 18 ত এই কথাখিনি আগতে আছিল আৰু এই ৰুলটো ৰিভাইজড হ'ল আগতে কি আছিল ৰুল 18 ত on receiving the application যেতিয়া এপ্লিকেশনখন পাব the medical authority had to verify the information আগৰ ৰুল মতে যেতিয়া আপুনি আবেদন পত্ৰখন দিব ডিসএবিলিটি সাৰ্টিফিকেট পোৱাৰ ক্ষেত্ৰত তেতিয়া আগৰ ৰুল মতে মেডিকেল অথৰিটি যেতিয়া আপোনাৰ আবেদন পত্ৰখন ৰিসিভ কৰিব তেতিয়া কি কৰিব মেডিকেল অথৰিটিয়ে যেতিয়া ৰিসিভ কৰিব সেইখন ভেৰিফাই কৰিব ইনফৰমেশনখিনি তাৰ আপুনি যিখিনি ইনফৰমেশন দিছে সেইখিনি মেডিকেল অথৰিটি ইনফৰমেশনখিনি ভেৰিফাই কৰিব চালিজাৰি চাব আগৰ ৰুল মতে আৰু assess the disability in terms of relevant guidelines if after assessing the medical authority was satisfied then it had to issue a certificate of disability in his favor in form 5, 6 and 8 মন কৰিব দেই আগৰ ৰুল মতে সাৰ্টিফিকেট যিখন ডিসএবিলিটি সাৰ্টিফিকেট সেইখন ইস্যু কৰাৰ ক্ষেত্ৰত কেতবোৰ সংশোধনী আহিল
আগতে ইছ্যুৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ নিয়ম আছিল? অন ৰিচিভিং দি এপ্লিকেশ্যন, যেতিয়া মেডিকেল অথৰিটিয়ে আপোনাৰ আবেদন পত্ৰখন পালে, পোৱাৰ পিছত মেডিকেল অথৰিটিয়ে আপুনি তাত যিখিনি ইনফৰমেশ্যন দিছে, যিখিনি তথ্য দিছে, সেইখিনি ভেৰিফাই কৰিব। আৰু তাৰপিছত ডিছেবিলিটিখিনি নিৰ্ধাৰণ কৰিব আপোনাৰ কিমানখিনি ডিছেবিলিটি আছে। ৰেলিভেণ্ট যে গাইডলাইন থাকিব, সেই গাইডলাইন মতে আপোনাৰ ডিছেবিলিটিখিনি এছেছ কৰিব বা নিৰ্ধাৰণ কৰিব। আৰু আফটাৰ এছেছিং, মূল্যায়ন কৰাৰ পিছত দি মেডিকেল অথৰিটি যেতিয়া ছেটিছফাই হ'ব, তেতিয়াহে মেডিকেল অথৰিটিয়ে চাৰ্টিফিকেট অফ ডিছেবিলিটিখন ইছ্যু কৰিব আপোনাৰ ফেভাৰত ইন ফৰ্ম 5, 6 and 8। এইটো হ'ল আগৰ নিয়ম। এতিয়া ৰুল 18টো ৰিভাইজ হ'ল, সংশোধনী হ'ল। সংশোধনী হোৱাৰ পিছত ৰুলটো কেনেকুৱা ধৰণৰ হ'ল সেইটো জানি থওক। ইফ আফটাৰ এছেছিং, আপোনাৰ আবেদন পত্ৰখন মূল্যায়ন কৰাৰ পিছত, চোৱাৰ পিছত দি মেডিকেল অথৰিটি ইজ ছেটিছফাইড, মেডিকেল অথৰিটি যদি ছেটিছফাই হয়, অৰ্থাৎ সন্তোষজনক হয়, আপুনি যিখন আবেদন পত্ৰ দিছে, মেডিকেল অথৰিটিয়ে সেইখন মূল্যায়ন কৰিলে। মূল্যায়ন কৰাৰ পিছত মেডিকেল অথৰিটি ছেটিছফাইড হ'ল। ডেট কি ছেটিছফেকশ্যন পালে? এ পাৰ্চন হেজ এ ডিছেবিলিটি। নতুন আগৰ ৰুলটো ক'লোঁ ইছ্যুৰ ক্ষেত্ৰত ডিছেবিলিটি চাৰ্টিফিকেটখন, ৰুল 18, সেইটো এমেণ্ডমেণ্ট হ'ল, সংশোধনী হ'ল। সংশোধনী হোৱাৰ পিছত কেনেকুৱা ধৰণৰ হ'ল নিয়মটো? ইফ আফটাৰ এছেছিং, আপোনাৰ আবেদন পত্ৰখন মূল্যায়ন কৰাৰ পিছত মেডিকেল অথৰিটিয়ে যদি ছেটিছফাই হয় যে আপোনাৰ ডিছেবিলিটি আছে, তেতিয়া দেন দি মেডিকেল অথৰিটি উইল হেভ টু ইছ্যু এ চাৰ্টিফিকেট অফ ডিছেবিলিটি। তেতিয়া মেডিকেল অথৰিটিয়ে ইছ্যু কৰিব লাগিব আপোনাৰ ডিছেবিলিটি চাৰ্টিফিকেটখন ইন ফৰ্ম 5 and form 6 and one of the 3 types of color coded identity card, যিখন মই উল্লেখ কৰিলোঁ, যাক আমি চমুকৈ ইউডিড বুলি কওঁ, অৰ্থাৎ ইউনিক ডিছেবিলিটি আইডেণ্টিটি কাৰ্ড। এইখন ইছ্যু কৰিব ইন ফৰ্ম 7 ইন হিজ ফেভাৰ। মন কৰিব, অৰ্থাৎ ৰুল 17টো ৰিভাইজ হ'ল। ৰুল 17টো কি আছিলে? এপ্লিকেশ্যন ফৰ চাৰ্টিফিকেট অফ ডিছেবিলিটি, আবেদনৰ ক্ষেত্ৰত সংশোধন আহিলে, এইখিনি ক'লোঁ। আৰু ৰুল 18টো ৰিভাইজ হৈছিলে। ৰুল 18 পাৰ্টেইনছ টু ইছ্যু অফ চাৰ্টিফিকেট অফ ডিছেবিলিটি, কিদৰে ডিছেবিলিটি চাৰ্টিফিকেট ইছ্যু কৰিব, আগৰ নিয়মটো কেনেকুৱা আছিলে সেইটো আপোনাৰ লগত উল্লেখ কৰিলোঁ। আৰু আগৰ নিয়মটো মই আকৌ এবাৰ কৈ দিছোঁ ইছ্যুৰ ক্ষেত্ৰত। অন ৰিচিভিং দি এপ্লিকেশ্যন, দি মেডিকেল অথৰিটি হেড টু ভেৰিফাই দি ইনফৰমেশ্যনখিনি ভেৰিফাই কৰিব। তাৰপিছত আপোনাৰ ডিছেবিলিটিখিনিৰ ওপৰত নিৰ্ধাৰণ কৰিব কিমানখিনি আপোনাৰ ডিছেবিলিটি আছে, গাইডলাইন মতে আছে নাই, সেইখিনি ৰেলিভেণ্ট গাইডলাইন মতে চালি জাৰি চাব। তাৰপিছত এছেছ কৰিব, মূল্যায়ন কৰিব। মূল্যায়ন কৰাৰ পিছত মেডিকেল অথৰিটিয়ে ছেটিছফেকশ্যন যদি পায়, তেতিয়াহে ডিছেবিলিটি চাৰ্টিফিকেটখন আপোনাক ইছ্যু কৰিব ইন হিজ ফেভাৰ ইন ফৰ্ম 5, 6 and 7। এইটো হ'ল আগৰ ৰুল, আগৰ নিয়ম। যেতিয়া সংশোধনী হ'ল, সংশোধনী হোৱাৰ পিছত কেনেকুৱা ধৰণৰ হ'ল? ইফ আফটাৰ এছেছিং, মূল্যায়ন কৰাৰ পিছত দি মেডিকেল অথৰিটি ছেটিছফাইড ডেট, যদি মেডিকেল অথৰিটিয়ে ছেটিছফাই হয় যে আপোনাৰ ডিছেবিলিটি আছে, তেতিয়াহে মেডিকেল অথৰিটিয়ে আপোনাক ডিছেবিলিটি চাৰ্টিফিকেটখন ইছ্যু কৰিব ইন ফৰ্ম 5, 6 and one of the 3 types of color coded identity card, যাক আমি ইউডিড বুলি কওঁ শ্বৰ্টত, ইন ফৰ্ম 7 ইন হিজ ফেভাৰ। আগৰ নিয়মটো অলপ জটিল আছিলে, পিছৰ যেতিয়া সংশোধনী আহিলে সেইটো অলপ সহজ হৈ পৰিলে। কেনেকৈ সহজ হৈ পৰিল? আবেদন পত্ৰখন দিয়াৰ পিছত এছেছ কৰিব, অৰ্থাৎ মূল্যায়ন কৰিব আপোনাৰ আবেদন পত্ৰখন। আৰু মেডিকেল অথৰিটি যদি ছেটিছফেকশ্যন পায় যে আপোনাৰ ডিছেবিলিটি আছে, তেতিয়া ডিছেবিলিটি চাৰ্টিফিকেটখন আপোনাক ইছ্যু কৰিব মেডিকেল অথৰিটিয়ে। আৰু ফৰ্মকেইখন হ'ল ইন ফৰ্ম 5, 6 and one of the 3 types of color coded I card in form 7 in his favor, অৰ্থাৎ আপোনাৰ ফেভাৰত। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল কেতবোৰ গুৰুত্বপূৰ্ণ সংশোধন
সংশোধনী হৈছিল কিহৰ ক্ষেত্ৰত এপ্লিকেশ্যন ফৰ ডিছেবিলিটি চাৰ্টিফিকেট ডিছেবিলিটি চাৰ্টিফিকেটখন আবেদনৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ সংশোধনী হৈছিল এমেণ্ডমেণ্ট হৈছিল আৰু ইছ্যু অফ চাৰ্টিফিকেট অফ ডিছেবিলিটিৰ ওপৰতো সংশোধনী হৈছিলে অৰ্থাৎ ৰুল 17 and 18 কি সংশোধনী হৈছিল আবেদনৰ ক্ষেত্ৰত আৰু ইছ্যু অফ ডিছেবিলিটি চাৰ্টিফিকেটৰ ক্ষেত্ৰত কি সংশোধনী হৈছিলে সেই গোটেইখিনি আজি আপোনালোকৰ আগত মই উত্থাপন কৰিলোঁ আৰু আপোনালোকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও কিছু লাভৱান হৈছে বুলি মই আশা কৰিছোঁ আৰু মোৰ আলোচনা আজি মই ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ আৰু মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় অনুৰোধ কৰিছোঁ যিসকল নতুন দৰ্শক তেওঁলোকে মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় লাইক কৰে শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে আজিকালি ব্যক্তিয়ে অলৰেডি লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই কিবা এটা জানিবলৈ সক্ষম হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশাবাদী আৰু লগতে এটা বিনম্ৰ অনুৰোধ আছে ভিডিঅ'সমূহ শেষলৈকে চাব স্কিপ কৰি নাচাব কাৰণ আইনৰ বিষয়বস্তুবিলাক জটিল স্কিপ কৰি আৰু আধাটা সমাপ্ত কৰি চালে বুজি পোৱাত অসুবিধা হ'ব পাৰে সেইকাৰণে এই অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী এইখিনি কৈ মোৰ আলোচনা সামৰণি মাৰিছোঁ পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ